নমস্কাৰ শ্ৰদ্ধাৰ অসমবাসী ৰাইজ, আমি পুৰাণ বহুত দেখিছোঁ, কিন্তু পুৰাণৰ কথা বহুত শুনিছোঁ। এখন পুৰাণ আমাৰ এই অঞ্চলত আমি দেখিবলৈ পোৱা নাই, আমি শুনিবলৈ পোৱা নাই। সেইখন পুৰাণেই হৈছে পক্ষী পুৰাণ। সেই পক্ষী পুৰাণখন আজি 70 বছৰ আগতেই এই অঞ্চলৰ কেন্দুগুৰি গাঁৱৰ নিবাসী এজন ব্যক্তিয়ে নিজৰ মন মগজুত, নিজৰ স্মৃতিত তেখেতে ধৰি ৰাখিছে। আমি সেই পক্ষী পুৰাণৰ এইখন তেখেতৰ মুখেৰে শুনিব বিচাৰিছোঁ। তেখেতৰ সম্পূৰ্ণ পৰিচয় আমি দাঙি ধৰিবৰ বাবে তেখেতৰ ওচৰত গৈছোঁ। আপোনাৰ নামটো? চন্দ্ৰকান্ত কলিতা। আপোনাৰ গাঁও? কেন্দুগুৰি। কেন্দুগুৰি। আপোনাৰ এই যে পক্ষী পুৰাণ, এই পক্ষী পুৰাণখন আমাৰ এই অঞ্চলত পোৱা যায়নে বাৰু? নাই নাই। আপোনাৰ কেতিয়া আপুনি এই পক্ষী পুৰাণখন মুখস্থ কৰিছিল? মই গড়ে 60 বছৰমান আগত, তেতিয়াৰ পৰা আপোনাৰ মুখস্থ আছে। আপুনি এই অঞ্চলৰ বিভিন্ন সভা সমিতি অনুষ্ঠানত পক্ষী পুৰাণ গাওঁ যায়। হয়, মানুহে ভালদৰে সময়ৰ এইটো শুনে, সেইটো হাই হলি তাত একো নকৰে, এখন টুকুলা কোনো পক্ষী পুৰাণৰ কাহিনী ভাগ আপোনাৰ মুখেৰে আমি আজি শুনিব বিচাৰিছোঁ, আপোনাক গাই দিবৰ বাবে আমি অনুৰোধ জনাইছোঁ। এই পক্ষী পুৰাণখন মই সৰু দিনতে পাইছিলোঁ 60 বছৰ আগত, তাকে মোৰ মুখস্থ আছিল, আজি মই তাকে গাই শুনাইছোঁ। সভাসদৰ বন্ধি ধৰিলোঁ, আশীৰ্বাদ তুলি লওঁ, পক্ষী পুৰাণৰ কথা 4-4 মান কওঁ। আজি পূৰ্বে ৰজা আছিল বিনতানন্দন, তাৰপিছত ৰজা হ'ল কৃষ্ণৰ বাহন। হেন জানি পক্ষী হবে মনত গুণিলা, আমাৰ কপালে বিধিকিনি যে লিখিলা। আমাৰ কপালত দোষে ৰজা গৈলাও এৰি, কঞ্চৰাগ্ন ৰজা পাতো ফুৰে গেৰি পাৰি। এহি বুলি পক্ষী হবে জুৰিলা ক্ৰদন, হাত্যলৈ আশিয়া বাছে বুলিলা বচন। নেকান্দিবা ভাই হ'ব চিৰ কৰা হিয়া, সকল চৰাই মিটিং কৰি এটা ৰজা হোৱা। সাত্যলে বোলে ৰাহিয়ালিকাক দেওঁ ৰাজ্য ভাৰ, হেন জানি সকল চৰাইৰ আনন্দই অপাৰ। ৰাহিয়ালিকাই বোলেও এতিয়া মোৰ কথা মানা, প্ৰথমতে পাতি লোৱা 4খন থানা। এহি বুলি পক্ষী হবে কৰে লৰা লৰি, থানা পাতি বলৈ পাছে দিলা হুকুম জাৰি। প্ৰথমতে পাতি ল'লা থানাখন 4, দেৱানী কালেক্টৰী মিউনিচিপেল আৰু ফৌজাদাৰী। বধাচিলা দাৰখানা কটোৱাৰ দ্বাৰ, মুখেৰাও কৰে কত কুকুৰা পাহৰ। হাৰঘিলা খামুখোলা ৰাখে ঘৰৰ দ্বাৰ, জাতিশালিকা হেদমহৰী কুৰুৱা বেচকাৰ। সগুণে বিষয় পালা সদৰ আমিন, চেকচেকীয়াক পাতি দিলাক 1,00,000 টকাৰ জামিন। মহাত্তৰ গুলি মেধি আছিলে ক চাই, দলিহংস আহি পাছা কাকতি হ'ল যাই। ছাত্ৰ হ'ল কাণকুলা, ৰাজহংস পণ্ডিত, পানীগাউৰী বৰুৱা যে বিলৰ উপস্থিত। মাছ মৰা ডোম হ'ল ভেলা যে সুন্দৰী, কুপতি পক্ষী হ'ল ৰাজাৰ খৰি ভাৰী। দলপুঙা হ'ল যাই পৰাওনা লোৱা, চুতীয়া শালিকা হ'ল ৰাজাৰ বাৰ্তা কোৱা। হলিচৰী পুৰুষিত বামুণ ফেঁচাৰ বিধিৰ গিৰি, তামুলীয়া শগুণ হ'ল সত্ৰৰ অধিকাৰী। পাকে ধৰা পাতগিৰি জমিদাৰ কৈৰা, সকল চৰাইৰ ওপৰত চালি ধৰা হ'ল মৈৰা। আৰু কত পক্ষী আছে কোনে পাৱ সীমা, ঠেকৰ হ'ল হাৱলদাৰ চিপাহী কাইমা। বতা চৰাই হাতীৰ মাউত, তুনি হাতীৰ ঘাঁহি, সিদিনাৰ মিটিঙত তুনি আছিল নাহি। মেল ভাঙি সকল চৰাই ঘৰা ঘৰি গিল, ৰাতি তুনি যাই পিছে শুনিলা সেইখন মেল। হাতী ঘাঁহিৰ পাশে চলি গৈলা শীঘ্ৰ কৰি, মোকনো কি বিষয় দিলা কোৱা নাও ধৰি। আতবিত কৰি সুধি বোলে মোৰ দেহি, বতা চৰাই হাতীৰ মাউত তুনি হাতীৰ ঘাঁহি। কথা শুনি তুনি পাছে থিয়াই মৰিলা, আকাশৰ বজ্ৰ যেন মাথাত কৰিলা। ঢলীয়া পৰিল যেন মৰেহেন তুনি, আতবিত কৰি ঘৈণীয়াকে মূৰত ঢালেই পানী। কতবেলি তুনিৰ পাছে গাৰ গুচিল থৰ, বেৰাৰ আগত পৰি তুনি ফিৰি দিলাক লৰ। সকল চৰাইৰ মাজে প্ৰভু তুমি ৰজা হ'লা, কোন কোন চৰাইক তুমি কি কি বিষয়ে দিলা? ৰেহালিকাই বোলে তুমি কথা ভাঙি কওঁ, সকল চৰাইৰ ওপৰত ময়া ৰজা হওঁ। সৰু সৰু চৰাইবোৰক ঠোঁটে চেপি খাম, মাজু মাজু চৰাইবোৰক পামে খাতে বাম। তাৰে ওপৰত ৰঞ্জবোৰক লগত কৰি নিম, ডাঙৰ ডাঙৰ মূৰা চাই দোলাত লগাই দিম। তুমি বোলে গাঁওবোৰক মনে কৰিলোঁ সাৰ, সৰু সৰু চৰাই হ'লো ৰজাৰ জলপানৰ সম্ভাৰ। তুনি বোলে গাঁওবোৰক মোৰ কথা ধৰা, আমালোকে ৰাহিয়ালিকা ৰজা পাতিব নোৱাৰা। ফেঁচাটোক যাই হবে পাতো জমিদাৰ, ৰজাটোক যাই হবে 7,000 টকাৰ ধাৰ। সকল চৰাই উঠিবলৈ বুদ্ধি ভাল হ'ব, টকা দিব নোৱাৰিলে ৰজা ভঙা যাব। সকল চৰাই চলি গৈলা ৰজাৰ ভুৱনে, ৰজা বুলি তুনি যাই পৰ্ণমে চৰণে। শুনা শুনা মহাৰজা মনে কৰি নিয়া, বাপেৰ দিনৰ টকাকেইটা ধাৰ নহয় কিয়া। ৰাহিয়ালিকাই বোলে মই ৰাজ্যচৰণত ধৰোঁ, সাক্ষীবাদী নহ'লে মই টকা দিব নোৱাৰোঁ। তুমি বোলে মহাৰজা কথা নকওঁ ৰাখি, যিমান লাগে তোমাক মই দিব পাৰোঁ সাক্ষী।
প্ৰথমতে হাকিদিলা যাৰ নাম ভাটো টকানিয়া মেলত বহি ময়া তামোল কাটো তাৰ পাছত হাকিদিলা যাৰ নাম টিয়া টকানিয়া মেলত দিনা ময়া তামোল দিয়া তাৰ পাছত হাকিদিলা যাৰ নাম হুদু টকানিয়া মেলত বহি ময়া তামোল খুন্দু তাৰ পাছত হাকিদিলা যাৰ নাম অৰা টকানিয়া মেলত দিনা ময়া হলদি হাৰা তাৰ পাছত হাকিদিলা যাৰ নাম কৰা তোৰ বাবেৰে টকানিছে মোৰ পিঠিত দি ভাড়া সৰ্বশেষত হাকিদিলা যাৰ নাম চিলা কাষতে বকি আছিল নামে হাৰু ঘিলা হাৰু ঘিলাই উঠি বোলে মোৰ লটত কৰোঁ টকানিয়া দেখি মই ধৰ কৰি মৰোঁ আৰু এটা হাকিদিলা যাৰ নাম ফেঁচা তহঁতৰ টকানিয়াৰ দোলত মোৰ হেঁচা লাহে লিকাই বোলে এতিয়া মোৰ কপাল ভাঙিল তুনিৰ কথা মতে মই টকা দিব লাগিল এনেজানে সকল চৰাই চৰণত ধৰোঁ টকা দিব লাগিলে মই ৰজা হ'ব নোৱাৰোঁ এইবুলি বকীয়াভাৱে কৰি আছিল মেল তুনি আৰু কঠল গোটেই তপত কৰিলা তেল তপত কৰিলা তেল হাইতল মহা হিয়ান পক্ষী হেয়া মন্তি ৰায় তপত তলৰ ডুম মাৰি ৰজা হওক যায় হাইতলে বলে আকৌ শুনবিধ জন তপত তলৰ ডুম মাৰিলে মোৰ যাব প্ৰাণ ফেহু মহা হিয়ান পক্ষী আছিল আকৌ চাই তপত তলৰ ডুম মাৰি ৰজা হ'ল যায় ফেহুচৰে ৰজা হ'ল সৰ্বেপক্ষী জানি কাও বাও শব্দভাৱে কৰে হৰি ধ্বনি যাৰ যাৰ বাপক মৰিছে পুতকা কৰক কাম তিথি দিনা পিণ্ড দে গোলা ৰাম ৰাম আপুনি ক'ত ক'ত গাইছিল অলপমান কৈ দিয়ক মই হাপামাৰা চকীয়াপাৰা নাট্টাপাৰা এই ৰিহাপাৰা তাৰপে চিপাঝাৰ হাজৰিকাপাৰা আৰু দীপিনা এইবিলাকৰ আৰু ধুনি এইবিলাকক মই গাই শুনাইছোঁ আৰু আৰু ডেকাপাৰা এই পুৰাণখন আমি এতিয়া আৰু দেখিবলৈ পোৱা নাই নাই আপোনাৰ মনৰ আপোনাৰ মগজুৰ জৰিয়তে আপোনাৰ স্মৃতিৰ জৰিয়তে আত্মপ্ৰকাশ হৈ আছে হৈ আছে গতিকে আমি অসমবাসী ৰাইজক আমাৰ হেৰাই যোৱা এই পুৰাণ পক্ষী পুৰাণ এই পক্ষী পুৰাণৰ কথাসমূহ উপভোগ কৰিবৰ বাবে আমি অনুৰোধ জনাইছোঁ।